বুঝাই দিয়েছো। ফার্স্টত মই কি কৰিছো, তোমালোকৰ এই দীঘল येलो कलर এটো ফোর গ্রুপস আছে না, হেটো কমন টু সাইন, হেটো রক এটাই কমন আছে। কি কি কমন আছে, কলমতে কমন, কলম কোনটো হয়, এবাৰ প্লাস বিবাৰ, সো লিখিলো ঠিক আছে। দেন মই ব্লু কালার গ্রুপটো যাও, ঠিক আছে। ব্লু কালার গ্রুপটো কি কমন আছে, অকল রো টুয়ে কমন, কি হয়, রো সিবাৰ প্লাস দিবাৰ লিখিলো, ঠিক আছে। দেন মই কি করিম, পিঙ্ক কালারটো যাম, পিঙ্ক কালার কি কমন আছে সাম, এ প্লাস বিবাৰ, এবাৰ প্লাস বিবাৰ, সো বিবাৰ কমন আছে লিখিলো। দেন মই রোদ যাম, ঠিক আছে, এ পিঙ্ক কালার দুটা রো, এ পিঙ্ক কালারটো দুটা রো লৈ লৈছে, কি কি, সিবাৰ প্লাস দিবাৰ, সিবাৰ প্লাস ডি, ঠিক আছে। সো কি হব, বিবাৰটো কমন ললো, সো এটা কি কমন আছে, সিবাৰ কমন আছে, সো ললো, ঠিক আছে। তাৰপিছত আমি গ্রীন কালো যাম, মানে এইটো আৰু এইটো, ঠিক আছে, ইহঁতৰ মাজত কি কমন আছে, বিবাৰ কমন আছে লিখিলো, এবাৰ প্লাস বিবাৰ, এবাৰ প্লাস বিবাৰ, কি কমন আছে, এ প্লাস বিবাৰ, এবাৰ প্লাস বিবাৰ, অকে, কি কমন আছে, বিবাৰ, আৰু দুটা ৰ, দুটা ৰ লৈছে, কোন দুটা, সি প্লাস ডি আৰু সি বাৰ প্লাস ডি, ইয়াতে কোনটো কমন আছে, ডি কমন আছে, সো লিখিলো। বুজি পাইছে তোমালোকে নে নাই বুজা? তুমি লিখিছিলা তাতে, তুমি হেৰি বনাব, তাতে কমন লৈ পিনে হেৰি কৰিব পাৰো, অলপ শ্বৰ্ট কৰিব তাতে, দেখোন পাৰিলাহেঁতেন ট্ৰাই কৰা হলে। অ'কে মেম, তুমি ট্ৰাই কৰি চাবাচোন এনেকে, তাৰপিছত কমন লৈ পিনে কিবা ওৱান ওলাব পাৰি নেকি, যদি হৈছে তেতিয়াহ'লে তোমাৰ, যদি ওলাব পাৰা দেন তোমাৰ সেইটো হৈছে, তুমি অলপমান খালি আৰু লিখিব লাগিব তেতিয়া, ঠিক আছে। অ'কে মেম, অ'কে অ'কে, চ' তোমালোকক মই এটা হোমৱৰ্ক দিছো, মোক কৰি দেখাবা নেক্সট ক্লাছ, নেক্সট ক্লাছ মোৰ কালি আছে, যোনে নাই পৰা মই সিহঁতক কৰি দিম হোমৱৰ্ক। এইটো এইটো লিখা হৈছে নেকি? হৈছে মেম। অ'কে, এটা হোমৱৰ্ক লিখি লোৱা আৰু কালি মোক ক'বা তোমালোকে কি পাৰা নে নোৱাৰা। নাই নাই, এইটো তোমালোকে নোৱাৰিবাই, চৰি, এইটো এছ অ' পি আৰু পি অ' এছ দুটা আছে, মই তোমালোকক দুটা একেলগে কৰাব শিকোৱা নাই ন, চ' এইটো মই তোমালোকক কালি কৰাই দিম। মানে এতিয়া কেনেকুৱা আহিব, কুৱেশ্যনত কে মেপ থাকিব, ঠিক আছে, কে মেপত মানে তোমালোকে দুটাই ইউজ কৰিব লাগিব, এছ অ' পিও ইউজ কৰিব লাগিব আৰু পি অ' এছো ইউজ কৰিব লাগিব, সেনেকুৱাটো তোমালোকক মই শিকোৱা নাই, চ' শিকালে মই তোমালোকক কৰাই দিম। বাট তোমালোকলৈ কেইটামান মোৰ আছে কুৱেশ্যন আছে, এই কুৱেশ্যনকেইটা তোমালোকে হেৰি কৰা, হোমৱৰ্ক লোৱা। Simplify using K-map. টেনছেট এইবোৰ মানে তলত আছে হা, চাবস্ক্ৰিপ্ট হয়, মই এইটো দিবলৈ অলপ দিগদাৰ লাগিছে কাৰণে এনেকে লিখি দিছো আৰু ফটোখন, তোমালোকে ভালকে লিখি ল'বা। সাবমিশন দিবা, গেপ এৰিছো মানে সাবমিশন।
ओके तो असाइनमेंट है तुम्हारे का असाइनमेंट वन ठीक है असाइनमेंट वन लिखी बारो तुम लोगों को मैं डेट दिसो आज की मान तारीख है 3 तारीख है ना तुम लोग के 7 तारीख भीतर मुख जमा करबा माने ईमेल आईडी मोर ईमेल आईडी दे दिबा ठीक है पीडीएफ बनाई दे दिबा एक ईमेल आईडी लिख लो आज डेट 7 जून 10 AM लिखी पिने फोटो मारे स्कैन करी पीडीएफ बनाए मुझे तो दे दे बात कैसे पारी बारे मन के कोड़ी बोले पारी yes, मैम ओके ओके ঠিক আছে লিখিলা নাম লিখা হইছে হইছে না সবরে হইছে ম্যাম ওকে ওকে সো এখিনতে মই তোমালোক ক্লাস এৰিছো এতিয়া তোমালোক এটেনডেন্স ফুল হল ঠিক আছে अटेंडेंस कौन देखा पैसा मैम ओके ओके रोल नंबर वन रोल नंबर वन प्रेजेंट मैम फोर यस मैम सिक्स प्रेजेंट मैम सेवन यस मैम एट यस मैम 14 present ma'am 15 present ma'am 24 present ma'am 27 present ma'am 28 papuri bora 30 yes ma'am 32 টিমপি টু জয়েন কৰিছিলে কি হল না ওকে প্রেজেন্ট উপানি কলিং 33 यस मैम 36 यस मैम 40 Yes, ma'am. 41. Present, ma'am. 43. Present, ma'am. 44. Present, ma'am. 48. 49. Present, ma'am. 52 53 yes ma'am 57 59
Yes, ma'am. 60. 60 পড়া থেকে নিহা বৈশা প্রেজেন্ট ম্যাম কুমারী দাস মিঘালী দাস প্রেজেন্ট ম্যাম ওকে থ্যাংক ইউ এভরিওয়ান থ্যাংক ইউ ম্যাম থ্যাংক ইউ ম্যাম থ্যাংক ইউ অল